পুনৰ এবাৰ স্বাগতম জনাইছো ডিম্পুজ ব্লগলৈ। আজি মই মই মানে আপুনি মানে আপুনি মই যাম যাম বাৰু যাম যাম, কিন্তু তাৰ আগতে উবেৰ বুক কৰিলোঁ আৰু তাৰ পিছত যাম আমি চাম আমি চাম লটাছ টেম্পল, ধুনীয়া টেম্পল। এইটো এইটো ফটো দেখাই দিছোঁ, এই টেম্পলটোতে গৈ আছোঁ এতিয়া। আজি উবেৰত আহিছোঁ, এইকেইদিন মানে মেট্ৰতে অহা যোৱা কৰিলোঁ, মাটিৰ তলেৰে দিল্লীখন দেখাই নাপাওঁ, সেইবাবে আজি ভাবিলোঁ যে উবেৰত যাওঁ আৰু আপোনালোকক দিল্লীখন দেখাওঁ। মাটিৰ তলেৰে আৰু কি দেখা পাম মেট্ৰত, কিন্তু দামটো কম হ'লেও হ'লেও এই গলি গলি মহল্লা মহল্লা গলি গলি মে দেখা নাপাওঁ না। বেছিভাগ হিন্দী ফিল্মে এনেকুৱা ঠাইতেতো শ্বুটিং কৰে না, গলি গলি মহল্লা মহল্লা মে। চব গলি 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 গলি, মই 5 বছৰ থাকিলেও চাগে ইমান ঠাই চিনি নাপাম, মানে গলি গলিবোৰ বহুত গলি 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 গলি। আৰু এইটো হৈছে নিউ দিল্লী এৰিয়া, গলি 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 মহল্লা মহল্লা নহয়, এইখিনি অলপমান ষ্টেণ্ডাৰ্ড এৰিয়া নিউ দিল্লী এৰিয়া। ডাঙৰ ডাঙৰ বিল্ডিং অট্টালিকা দেখা পাব ইয়াত। আজি টেক্সিত আহি সঁচাকৈ মজা লাগিছে, পুৰা দিল্লীখন চাব পাৰিছোঁ, লগতে আপোনালোকক দেখাব পাৰিছোঁ। মেট্ৰত সেই মাটিৰ তলেৰে ইয়াত নাযাওঁ আৰু, অলপমান টকা বেছি গ'লেও টেক্সিতে আহিম, কাৰণ দিল্লীৰ ইমান ধুনীয়া ধুনীয়া ঠাইবোৰ চাব পাৰি। দিল্লীত বাছ চলে পুৰা ষ্টেণ্ডাৰ্ড বাছ, কিন্তু নাজানো ক'ত যায় কেনেকৈ যায় কেনেকৈ যায় কোনটো ৰাস্তাইদি যায় ক'ত কেনেকৈ কহে দি কি। আৰু এই যিটো লাইন দেখিছে আপোনালোকে ওপৰেৰে ৰাস্তাৰ দৰে, এইটো হৈছে মেট্ৰ' ট্ৰেইন যোৱা ৰাস্তা। কেতিয়াবা মাটিৰ তলেৰে কেতিয়াবা ওপৰেৰে যায় মেট্ৰ' ট্ৰেইন, আৰু সেইটো হৈছে মেট্ৰ' ট্ৰেইনৰ ষ্টেচন। এনেকুৱা বম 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 বিল্ডিং দেখা পাব দিল্লীত, আহিব আহিব। আহি পালোঁ লটাছ টেম্পল, তো পাই গ'লোঁ আমি লটাছ টেম্পল, পালোঁ মানে পালোঁৱে, সৌটো চাওক। লটাছ টেম্পল বুলি এইবাবে কয় কাৰণ পদুম ফুলৰ আকৃতিৰ আধাৰত বনোৱা হৈছে সম্পূৰ্ণ মন্দিৰটো, সেইবাবে লটাছ টেম্পল। সঁচাকৈ বহুত বেছি ধুনীয়া মন্দিৰ, ধুনীয়া মানে এই ঠাইখিনি ইমানেই বেছি পৰিষ্কাৰ, ইমানেই বেছি সেউজীয়া, সেইবাবে ধুনীয়াটো অলপমান বেছি ধুনীয়া হৈ গৈছে। এতিয়া বলক মন্দিৰটোৰ ভিতৰৰ পৰিৱেশ আপোনালোকক মই দেখাম। যদি মানুহ আহিছে 180টা মানুহে ফটো উঠাত ব্যস্ত, ফটোহে উঠে মানে সকলোৱে ফটো। এতিয়া মন্দিৰটোৰ ভিতৰত যোৱাৰ বাবে আমি এনেকুৱা বেগ ল'ব লাগিব, আৰু এনেকুৱা বেগত জোতা চেণ্ডেলবোৰ খুলি ভৰাব লাগিব, আৰু বেগটো হাতত লৈ মন্দিৰটোৰ ভিতৰত প্ৰৱেশ কৰিব লাগিব। অদ্ভুত চিষ্টেম, চোন বজাৰ কৰা যেন লগা হ'ল মানে। মন্দিৰটোৰ ভিতৰৰ পৰা আহিলোঁ, তাত কেমেৰা এলাও নাই, কেমেৰাটো বাদ দিয়ক, মোবাইল ফোন বা মুখেদি কথা ক'ব অলপমান মানে বেয়া লাগে, ইমানে চাইলেণ্ট। আৰু কিবা কিবি ইনফৰ্মেশ্যন দিছে মোক এইখন দিছে, মানে এই পৃথিৱীৰ যিকোনো ভাষাত আপুনি মন্দিৰটোৰ কথা জানিব পাৰিব। এয়া চাওক, মই অসমীয়াত লৈছোঁ, অসমীয়াতো ধুনীয়াকৈ লিখা আছে। আৰু যদি মন্দিৰটোত আহিব বিচাৰে, নিজে দিল্লীলৈ আহক, টকা পইচা নালাগে, একদম বিনামূলীয়াকৈ আহি একদম মানে শান্তি লাগি যাব মনৰ একদম। ইমান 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 বেছি ধুনীয়া মন্দিৰটো দেখি। লটাছ টেম্পলটোতো ধুনীয়া হয়েই, সেইটো বেলেগ কথা, কিন্তু লটাছ টেম্পলৰ যিখিনি কাষৰে পাশৰে থকা ঠাই, ওচৰে পাজৰে থকা ঠাই, কাষৰে পাশৰে নহয় কিবা ক'লোঁ, সেইখিনি বেছি ধুনীয়া। ৱাও, একদম ডিচিপ্লিন, প্ৰতিটো বস্তু ইয়াত মানে একদম ডিচিপ্লিনত কৰা হৈছে, সেইবাবে ভাল লাগি গৈছে। ইমান ধুনীয়াকৈ মন্দিৰটো বনাইছে, বা এই পৰিৱেশটো যিমান ধুনীয়া,
ভাবিছিলোঁ কিবা টিকেট চিকেট লাগিব নেকি, কিন্তু কোনো টিকেট নালাগে, একদম বিনামূলীয়া, বিনামূলীয়াকৈ আহক, বহক তাত আৰু ফটো চটো উঠাওক। কিন্তু ফটো মাত্ৰ ভিতৰত এলাও নাই, বাকী সকলোপিনে এলাও আছে। মন্দিৰটোৰ ভিতৰৰ সেই ঠাইখিনি তাত ধুনীয়াকৈ বহিব পাৰে, আপোনালোকে প্ৰে কৰিব পাৰে, তাত এলাও নাই, বাকী চবফালে এলাও আছে। এতিয়া সৌখন প্লেইনো গৈ আছে। চালোঁ লটাছ টেম্পল, আপোনালোকক দেখালোঁ মই নিজে চাই। এতিয়া মই যাওঁ দিল্লীত থকা বেলেগ এটা বস্তু চাবলৈ, মানে আপোনালোককো দেখাম, কিন্তু এই ভিডিঅ'টোত নহয়। এই ভিডিঅ'টোত যদি দেখাওঁ বহুত দীঘলীয়া হৈ যাব, 15 মিনিট মান হৈ যাব ভিডিঅ'টো। নেক্সট ভিডিঅ' কালিৰ ভিডিঅ'লৈ অপেক্ষা কৰক, বা আপুনি যদি দেৰিকৈ চাই আছে চাওক দিল্লীৰ ভিডিঅ'বিলাক মোৰ চাওক। আজিলৈ ইমানেই।